অসমত কোনেই বনদস্যু বিৰাপ্পান জনতাক উচ্ছেদ কৰা চৰকাৰৰ ইলুটি খিলুটি ষষ্ঠ অনুসূচীৰ ভূমিটো আদানী ৰাজ এফালে উচ্ছেদ আনফালে সংস্থাপন বহিৰাগতক পীড়াপাৰি জনজাতিক খেদা এপদ দুপদকৈ এতিয়া অসমত যেন খিলঞ্জীয়াৰ বাবে হেৰাইছে ভূমি আনহে নালাগে সংবিধানৰ ষষ্ঠ অনুসূচীৰ অন্তৰ্গত ভূমিটো চৰকাৰৰ কৃপাতেই যেন পীড়াপাৰি বহি লৈছে বহিৰাগত কোম্পানী যি সময়ত অসমৰ জলাশয় চৰকাৰী ভূমি অথবা বনাঞ্চলৰ পৰা সাধাৰণ জনতাক উচ্ছেদ কৰা হৈছে তেনে সময়ত কিন্তু একাংশ বচা বচা লোকক এনে উচ্ছেদৰ পৰা আঁতৰত ৰখা হৈছে ভুক্তভোগী স্থানীয় জনগোষ্ঠীয় লোকৰ আহ্বান বিধানসভা লোকসভা সকলোতে পাওকগৈ এই কথা ভূমি যদি নাথাকেই তেন্তে মৃত্যুৰ দিন নিশ্চিত বুলি মন্তব্য কৰি স্থানীয় লোকে দাবী কৰিলে আদানীয়ে কৰা বেদখলকৃত মাটিৰ সমাধান কিন্তু এনে দাবী তুলিবলৈ বাধ্য হল কিয় কাৰ স্বাৰ্থত কোনে কত কিয় এই কাম কৰিছে সেয়া ৰাইজৰ বিচাৰ্যৰ বিষয় ইটোৰ পাছত সিটোকৈ এনে গুৰুতৰ অভিযোগৰ পাছতো কিন্তু নিৰন্তৰে নিৰ্বিবাদে নিজৰ কাম কৰি গৈছে অসম চৰকাৰে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত শেহতীয়াকৈ চৰকাৰে উচ্ছেদ চলোৱাৰ সমান্তৰালভাৱে এইবাৰ এইখন চৰকাৰৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ যি অভিযোগত ফাদিল হৈছে হাজাৰ হাজাৰ ভূমি দখল কৰাৰ খবৰ ডিমাহাচাৰ উমৰাংচুত ষষ্ঠ অনুসূচীৰ অন্তৰ্গত ভূমিত প্ৰধানমন্ত্ৰীৰ পৰমবন্ধু আদানীক ৰূপে প্ৰায় 9000 বিঘা ভূমি আবণ্টন লাভ কৰাৰ খবৰ আহি পৰিছে ইয়াকে লৈ অসন্তুষ্ট স্থানীয় ৰাইজে অব্যাহত ৰাখিছে প্ৰতিবাদ কেৱল আদানী গ্ৰুপৰ বিৰুদ্ধে যে ডিমাহাচাউত এনে অভিযোগ উঠিছে তেনে নহয় শাসনত থকা বিজেপি দলৰ নেতা দেৱলাল গাৰ্লোচাৰ বিৰুদ্ধেও অনুৰূপ ধৰণে প্ৰায় 6000 বিঘা ভূমি বেদখল কৰাৰ অভিযোগ উত্থাপিত হৈছে স্থানীয় ৰাইজৰ এনে প্ৰতিবাদৰ সমভাগী হৈ কংগ্ৰেছ দলেও 10 অক্টোবৰত ডিমাহাচাউত এক প্ৰতিবাদত অংশগ্ৰহণ কৰে প্ৰতিবাদস্থলীৰ পৰাই কংগ্ৰেছে হুংকাৰ দিছে বিজেপি চৰকাৰক সদন সংসদ আৰু সৰ্বোচ্চ ন্যায়ালয় পৰ্যন্ত এই বিষয়টোক লৈ যোৱাৰ হুংকাৰ দি স্পষ্টভাৱে কৈছে যে এয়া কোনো নিৰ্বাচন কেন্দ্ৰিক বা ভোটলাভৰ ৰাজনীতি নহয় এনে ভূমি আবণ্টনৰ সৈতে জড়িত হৈ আছে স্থানীয় মানুহৰ মাটি ভেটিৰ কথা ইন্দিৰা গান্ধী ডাঙৰীয়ানীৰ নেতৃত্বত যি শিখ চিডুল আজি এই পাহাৰীয়া অঞ্চলত দিয়া হৈছিলে ইয়াৰ মূল লক্ষ্যটো কি আছিলে যে খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ ভূমিৰ অধিকাৰ যাতে কোনেও কাঢ়ি নিব নোৱাৰে আজি গোটেই সাংবিধানিক যিটো কাঠামোটোক আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ব্যক্তিগত মুনাফাৰ কাৰণে সাংঘাতিক ধৰণে ক্ষমতাৰ যে অপব্যৱহাৰ কৰিছে আজি এই কথাটোৱে প্ৰতীয়মান হৈছে মই ধন্যবাদ দিম কাৰ্বি ছাত্ৰ সন্থা ইয়াৰ অগ্ৰণী বিভিন্ন সংগঠন গাঁওবুঢ়াসকলক যে তেখেতসকলে যুঁজি আছে আমাৰ স্থানীয় ইয়াৰ যিসকল কংগ্ৰেছ দলৰ নেতা তেওঁলোকে যুঁজি আছে কিন্তু আমি অনুভৱ কৰিছোঁ আমি ভাবিছিলোঁ যে জাতি মাটি ভেটিৰ কথা কোৱা খিলঞ্জীয়াৰ সুৰক্ষাৰ কথা কোৱা এই চৰকাৰখনে ৰাইজৰ মৰ্মবেদনা উপলব্ধি কৰিব পাৰিব কিন্তু যেতিয়া আমি দেখিলোঁ যে চৰকাৰে এতিয়া যিজন এম কে যাদৱ ইজ দ্য বিৰাপ্পান অফ আছাম এইটো বিৰাপ্পান এম কে যাদৱৰ বিৰুদ্ধে সুপ্ৰিম কোৰ্টত বনাঞ্চল ধ্বংস কৰা কেছ চলি আছে এম কে যাদৱৰ বিৰুদ্ধে ফৰেষ্ট ট্ৰিবিউনেলত প্ৰকৃতি ধ্বংস কৰা গোচৰ চলি আছে আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এজন বিৰাপ্পানক আজি অসমৰ স্পেচিয়েল চিফ ছেক্ৰেটেৰী দিছে অসমৰ জনজাতিসকলক বেগৰ কৰিবৰ কাৰণে আৰু ভূমিহীন কৰিবৰ কাৰণে এই কথা আমি মানি ল'ব নোৱাৰোঁ এইটো ভোট আৰু ইলেকশ্যন জিকা হোৱা কথা নহয় এইটো জীৱন সংগ্ৰাম এইটো জীৱন মৰণৰ কথা এইটো ভোটৰ কথা নহয় ইলেকশ্যনৰ কথা নহয় জীৱন মৰণৰ কথা আৰু এই জীৱন মৰণৰ এই ৰাইজৰ যুঁজখনত তেখেতসকলৰ লগত অসম প্ৰদেশ কংগ্ৰেছ কমিটি অল ইণ্ডিয়া কংগ্ৰেছ কমিটি আছে আজি আমাৰ এম পি তিনিগৰাকী আমাৰ AICC আমাৰ বিধায়িনী দল আমি বিধানসভাৰ ভিতৰত লোকসভাৰ ভিতৰত আৰু ৰাজপথত আমি যুঁজিম আমি সংকল্প লৈছোঁ এই বড়ো লক্ষীদাং মাটিত চুই পেলাই আমি সংকল্প লৈছোঁ যে এই যুঁজ আজিৰ পৰা কেৱল আপোনালোকৰ স্থানীয় ৰাইজৰ যুঁজ নহয় এই যুঁজ সংসদৰ ভিতৰত হ'ব এই যুঁজ বিধানসভাৰ ভিতৰত হ'ব এগৰাকী বিৰাপ্পানৰ নেতৃত্বত এতিয়া ৰাজ্যত এইদৰে খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ চলা বুলি মন্তব্য কৰিছে কংগ্ৰেছ সভাপতিগৰাকীয়ে
একেটা সময়তে আন এটা গুরুত্বপূর্ণ কথা হল যে ডিমা হাসার মুখ্য কার্যবাহী বিষয়া দেবলাল গার্লুসার বিরুদ্ধে উত্থাপিত অভিযোগ অনুসরি প্রায় 6,000 বিঘা ভূমি বেদখল করা বলে দাখিল করা হয়েছিল এখন রাজহুয়া স্বার্থজনিত আবেদন। শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ত রাজীব লাংথাসাসহ তিনি ব্যক্তিয়ে দাখিল করা রাজহুয়া স্বার্থজড়িত আবেদনত উন্মোচিত হয়েছে ডিমা হাসত হাজার হাজার বিঘা ভূমি বেদখলের বিস্ফোরক কাহিনী। অভিযোগ অনুসৰি উত্তর কাছাৰ স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী সদস্যগৰাকীয়ে রাজনৈতিক ক্ষমতার অপব্যবহার করে বেদখল করেছে বন বিভাগ আর অন্যান্য বিভাগের হাজার হাজার বিঘা ভূমি। অভিযোগনামাত দাখিল হওয়া অভিযোগ অনুসৰি দেবলাল গার্লুসায় দখল করা সম্পত্তির তালিকাত উমরাংসুর 1,000 বিঘা ভূমি, উমরাংসুর সোনশিল এলাকার 2,000 বিঘা ভূমি, উদ্যোগ বিভাগের 6,000 বিঘা ভূমি, মঞ্জির ফাংসপি নামৰ মহিলাৰ পৰা কাঢ়ি লোৱা 3,000 বিঘা ভূমির কথা উল্লেখ হৈছিল। আনকি বিভিন্ন ঠাইত গুণ্ডাকৰ উঠোৱাৰ গুৰুতৰ অভিযোগ উল্লেখ কৰিছিল এই আবেদনত। স্বয়ং শাসকীয় পক্ষৰ নেতাৰ বিৰুদ্ধে এনে অভিযোগে যেন গা লৰাব পৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰক। CMগৰাকীৰ বিৰুদ্ধে উঠা অভিযোগৰ সময়তে এবাৰ পুনৰ আদানিক চৰকাৰে 9,000 বিঘা ভূমি দিয়াৰ পৰিকল্পনা যুগুত কৰাৰ অভিযোগ উত্থাপন কৰা বিষয়টো এতিয়া চৰ্চিত হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।